Hello everyone, welcome to my channel. আজি এই ভিডিওটোত আমি মুভিং চাৰ্জেছ এণ্ড ম্যাগনেটিজম চেপ্টাৰটো ৰিভাইজ কৰিম মানে ফ্ৰম ইয়োৰ NCERT. সো এই চেপ্টাৰটো ষ্টাৰ্ট হৈছে Oersted এক্সপেৰিমেণ্টৰ পৰা. তো Oerstedে বেসিক্যালি এক্সপেৰিমেণ্ট কৰিছিলে যেতিয়া মানে এটা কাৰেণ্ট ক্যাৰি কণ্ডাক্টৰৰ ওচৰত যেতিয়া কম্পাছ নিডলটোত হয় তেতিয়া কণ্ডাক্টৰটোত যেতিয়া কাৰেণ্ট ফ্লো কৰে নিডলটোত ডিফ্লেকশ্যন হয়. ঠিক আছে, তো নিডলটোত যে ডিফ্লেকশ্যন হৈছে তাৰমানে এটা ম্যাগনেটিক ফিল্ডৰ কাৰণে ডিফ্লেকশ্যন হ'ব. তো সেই ম্যাগনেটিক ফিল্ডটো ক'ৰ পৰা আহিলে সেই কাৰেণ্ট ক্যাৰিং কণ্ডাক্টৰ. So Oersted কৈছিলে কি a current carrying conductor is always associated with a magnetic field. ঠিক আছে, so a observation to a paragraph to last of all লিখা আছে Oersted concluded that moving charges or currents, moving charges is equivalent to current, ঠিক আছে, produced a magnetic field in the surrounding space. ঠিক আছে, তো Oersted এক্সপেৰিমেণ্টৰ এই কথাটো তোমালোকে জানি থোৱা. সো যোনটো নেক্সট টপিকটো আছে সেই টপিকটো হ'ল ম্যাগনেটিক ফোৰ্স, সোৰ্সেছ এণ্ড ফিল্ডছ. তো ইয়াত সোৰ্সৰ কথা এইটো কৈছে কি প্ৰথমতে যেনেকৈ আমি ইলেক্ট্ৰোষ্টেটিক্সত পাইছিলোঁ কি ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে সোৰ্সটো কি আছিলে চাৰ্জ. ঠিক আছে, সো তেনেকৈ ম্যাগনেটিক ফিল্ডৰ কাৰণে যোনটো সোৰ্স আছে সেইটো হ'ল মুভিং চাৰ্জ বা ইলেক্ট্ৰিক কাৰেণ্ট. ঠিক আছে, আচ্ছা নেক্সট টপিকটো হ'ল ম্যাগনেটিক ফিল্ড এণ্ড লৰেন্স ফোৰ্স. তো এতিয়া লৰেন্স ফোৰ্স কি হয়, যদি চাৰ্জ পাৰ্টিকল এটা আছে সি এনেকুৱা এটা ৰিজনত মুভ কৰিছে য'ত ইলেক্ট্ৰিক ফিল্ডো আছে ম্যাগনেটিক ফিল্ডো আছে. তো সেই চাৰ্জ পাৰ্টিকলটোৱে ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে এটা ফোৰ্স এক্সপিৰিয়েঞ্চ কৰিব আৰু ম্যাগনেটিক ফিল্ডৰ কাৰণেও ফোৰ্স এক্সপিৰিয়েঞ্চ কৰিব. আচ্ছা, এটা ফোৰ্সটো ভেক্টৰ কোৱান্টিটি হয়. তো যোনটো ৰিজাল্টেণ্ট ফোৰ্স হ'ব সেইটো ভেক্টৰ সাম অফ ফোৰ্স ডিউ টু ইলেক্ট্ৰিক ফিল্ড আৰু ফোৰ্স ডিউ টু ম্যাগনেটিক ফিল্ড. ইয়াত ভেক্টৰ চিম্বলটো লগোৱা নাই কিন্তু NCERTত মানে বোল্ড লেটাৰ থাকিলে সেইটোৱে ভেক্টৰ বুজায়. ঠিক আছে, তো এই ফাৰ্ষ্ট টাৰ্মটো হ'ল ফোৰ্স ডিউ টু ইলেক্ট্ৰিক ফিল্ড, এইটো হ'ল ফোৰ্স ডিউ টু ম্যাগনেটিক ফিল্ড. এতিয়া ফোৰ্স ডিউ টু ইলেক্ট্ৰিক ফিল্ড ফৰ্মুলাটো কি আছিলে Q ইনটু E. ঠিক আছে, ইয়াত ই লগত যে আৰ ব্ৰেকেটত দিছে তাৰমানে ইলেক্ট্ৰিক ফিল্ড ইজ এ ফাংচন অফ আৰ, ইয়াত ম্যাগনেটিক ফিল্ড ইজ এ ফাংচন অফ আৰ, বেলেগ একো কথা নাই. ঠিক আছে, তো এই আৰ কেইটা নিলিখিলেও হ'ব. তো এতিয়া ইয়াত এইটো কি বুজাইছে ফাৰ্ষ্ট টাৰ্মটো হ'ল কিউ ই, তো দেট ইজ ফোৰ্স ডিউ টু ইলেক্ট্ৰিক ফিল্ড, আৰু ছেকেণ্ড টাৰ্মটো হ'ল কিউ ভি ক্ৰছ বি, তো সেইটো হ'ল ফোৰ্স ডিউ টু ম্যাগনেটিক ফিল্ড. ঠিক আছে, this force was given first by Lorentz based on extensive experiments of Ampere and others. And it is called Lorentz force. তাৰমানে এই ফোৰ্সটোক কয় Lorentz force. তো তাৰমানে এই ম্যাগনেটিক ফোৰ্স যোনটো আছে তাৰ কি ফিচাৰ্ছ হয়, তো ম্যাগনেটিক ফোৰ্সৰ এতিয়া ফৰ্মুলাটো কি হ'ল কিউ ভি ক্ৰছ বি, হয় নে নহয়. চ' ই কাৰ ওপৰত ডিপেণ্ড কৰে, ফোৰ্সৰ ভেলুটো কিউ ওপৰত ডিপেণ্ড কৰিব, ভি ওপৰত ডিপেণ্ড কৰিব, বি ওপৰত ডিপেণ্ড কৰিব. ইট ডিপেণ্ডছ অন কিউ ভি এণ্ড বি. ঠিক আছে, যদি এই চাৰ্জটো নিগেটিভ হৈ যায় ঠিক আছে তেতিয়াহ'লে ফোৰ্স এক্সপ্ৰেশ্যনটোত ইয়াত মাইনাছ চাইন এটা আহিব. মাইনাছ চাইন যদি আহে তাৰমানে ফোৰ্সৰ ডাইৰেকশ্যনটো উল্টা হৈ গ'ল. ঠিক আছে, সেই কথাটো লিখিছে ফোৰ্স অন নিগেটিভ চাৰ্জ ইজ অপজিট টু ডেট অন এ পজিটিভ চাৰ্জ. ছেকেণ্ড পইণ্ট যোনটো আছে ছেকেণ্ড পইণ্টটো কথাটো লিখিছে কি এতিয়া ফোৰ্সটো হ'ল কিউ ভি ক্ৰছ বি. ঠিক আছে, তাৰমানে ভেলচিটি আৰু ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশ্যনটো যদি পেৰেলেল হয় বা এণ্টি পেৰেলেল হয় তেতিয়াহ'লে ফোৰ্সটো জিৰ' হ'ব. নম্বৰ 3 লিখিছে দ্য ম্যাগনেটিক ফোৰ্স ইজ জিৰ' ইফ চাৰ্জ ইজ নট মুভিং. ঠিক আছে, যদি ভি ইকুৱেল টু জিৰ' হয় তেতিয়াহ'লেও ম্যাগনেটিক ফোৰ্সটো জিৰ' হ'ব. ঠিক আছে, তো এই কথাখিনি লিখিছে উইথ ৰিগাৰ্ড টু ম্যাগনেটিক ফোৰ্স. ঠিক আছে, আচ্ছা তাৰপিছত ইয়াত এইটো ম্যাগনেটিক ফোৰ্সৰ ডাইৰেকশ্যনটো কেনেকৈ হ'ব, এতিয়া এফ ইজ ইকুৱেল টু কিউ ভি ক্ৰছ বি আছিলে. ঠিক আছে, তো তাৰ কাৰণে ৰাইট হেণ্ড কাৰ্ল ৰুল ইউজ কৰিছে ডাইৰেকশ্যন অফ ফোৰ্সটো উলিয়াবলৈ কাৰণে. তো এইটো পজিটিভ চাৰ্জ ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশ্যনটো এইটো হ'ল velocity vector to এইফালে আছে তেতিয়াহ'লে ফোৰ্সটো এইফালে হ'ব. অপশ্যন অফ এফ ইজ পাৰপেণ্ডিকুলাৰ টু দ্য প্লেন কণ্টেইনিং ভি এণ্ড বি. ঠিক আছে, আচ্ছা তাৰপিছত নেক্সট টপিকটো হ'ল ম্যাগনেটিক ফোৰ্স অন এ কাৰেণ্ট ক্যাৰিং কণ্ডাক্টৰ. তো এই ডেৰিভেশ্যনটো এটা ইম্পৰ্টেণ্ট ডেৰিভেশ্যন হয়, সেইটো পৰীক্ষাত আহিব পাৰে. এতিয়া অলপতে আমি ফোৰ্স এক্সপ্ৰেশ্যনটো চাইছিলোঁ ফোৰ্স ইকুৱেল টু কিউ ভি ক্ৰছ বি. ঠিক আছে, তো এতিয়া কিউটো হ'ল এই টাৰ্মটো, কেলৈ এইটো টাৰ্ম হ'ল কাৰণ এইটো হ'ল এন এল এ, এইটো টোটেল নাম্বাৰ অফ চাৰ্জেছ ইনটু কিউ কৰিলে টোটেল চাৰ্জটো আহিলে ভি ক্ৰছ বি. এতিয়া ফোৰ্স অন এ কাৰেণ্ট ক্যাৰিং কণ্ডাক্টৰ কৈছে, তো কণ্ডাক্টৰ যোনবিলাক চাৰ্জ ফ্ল' কৰে সিহঁতে মুভ কৰে উইথ ড্ৰিফ্ট ভেলচিটি, সেইকাৰণে ইয়াত ভি ডি বুলি লিখিছে. ঠিক আছে, তো এইটো বস্তু চিম্প্লিফিকেশ্যন কৰাৰ পিছত পালে এফ ইকুৱেল টু আই এল ক্ৰছ বি. ঠিক আছে, তো এই এক্সপ্ৰেশ্যনটো হ'ল ফোৰ্স অন এ কাৰেণ্ট ক্যাৰিং কণ্ডাক্টৰ এফ ইকুৱেল টু আই এল ক্ৰছ বি. তো ইয়াত এফ এটা ভেক্টৰ, এল এটা ভেক্টৰ, বি ইজ অলছ' এ ভেক্টৰ কোৱান্টিটি. ঠিক আছে, তাৰপিছত নেক্সট টপিকটো আহিলে মোশ্যন ইন ম্যাগনেটিক ফিল্ড. তো ইয়াত প্ৰথম হ'ল যদি চাৰ্জ পাৰ্টিকেল এটা ম্যাগনেটিক ফিল্ডত পাৰপেণ্ডিকুলাৰ ডাইৰেকশ্যনত সোমাইছে. ঠিক আছে, তো তেতিয়াহ'লে চাৰ্জ পাৰ্টিকেলটো এটা চাৰ্কুলাৰ মোশ্যনত মুভ কৰিব.
ঠিক আছে তো ইয়াত যেটো ক্ৰছ ৰিপ্ৰেজেন্ট কৰিছে and this is the magnetic field a magnetic field direction কি হল perpendicular to the plane of the paper আৰু ভিতৰ ফালে গৈছে directed inward আৰু চাৰ্জ পাৰ্টিকল পজিটিভ চাৰ্জ পাৰ্টিকল এনেকৈ মুভ কৰিছে ঠিক আছে v টো হল তাৰ velocity r হল তাৰ ৰেডিয়াস এটো যে ফোর্স দেখুৱাইছে এই ফোর্সটো হল ৰেডিয়েল ফোর্স ঠিক আছে তাৰ মানে ম্যাগনেটিক লরেন্স ফোর্সটো যোনটো আছিল F is equal to QVB এই ফোর্সটো ইয়াত ৰেডিয়েল ফোর্স প্রভাইড কৰিছে সেন্ট্রিপিটাল ফোর্স প্রভাইড কৰিছে আৰু সেই ফোর্সটো কাৰণে চাৰ্জ পাৰ্টিকল সাৰ্কুলাৰ মোশনত মুভ কৰিছে ঠিক আছে এটা সাৰ্কুলাৰ মোশনত যে মুভ কৰিছে mv²/r হল ৰেডিয়েল ফোর্স তো এই ফোর্সটো কোনে প্রভাইড কৰিছে ম্যাগনেটিক লরেন্স ফোর্স QVB ঠিক আছে এটো QVB sin 90 হল আইছিলে তো sin 90 to 1 হয় কাৰণে এটো QVB লিখছে তো তাৰপা আমি ৰেডিয়াস এক্সপ্ৰেশনটো পালো তো এই ৰেডিয়াস এক্সপ্ৰেশনৰ পা angular frequency expression to লৈছে omega is equal to twice pi into frequency that is equal to qb by m ঠিক আছে m to mass হল q to charge b to strength of magnetic field তাৰ পিছত ইয়াত দেখুৱাইছে যদি চাৰ্জ পাৰ্টিকল টু প্ৰজেক্ট কৰিছে at an angle theta with the direction of magnetic field ঠিক আছে যদি চাৰ্জ পাৰ্টিকল টু পারপেন্ডিকুলার টু ম্যাগনেটিক ফিল্ড কমাইছে তেতিয়া তো সার্কুলার মোশন হ'ব কিন্তু যদি পারপেন্ডিকুলার কমোৱা নাই ঠিক আছে এটা প্যারালাল আৰু এন্টি প্যারালালত আমি অলরেডি দেখিলো চাৰ্জ পাৰ্টিকল যদি প্যারালাল আৰু এন্টি প্যারালাল ডাইৰেকশনত কমাইছে তেতিয়ালে ফোর্স 0 হয় তাৰমানে এটো কেস হল যেতিয়া পারপেন্ডিকুলাৰো নহয় প্যারালাল বা এন্টি প্যারালালো নহয় তেতিয়া মোশনটো কেনেকুৱা হ'ব তেতিয়া হেলিক্যাল মোশন হ'ব ঠিক আছে আৰু হেলিক্যাল মোশনৰ কাৰণে তোমাৰ যোনটো পিচৰ ফৰ্মুলাটো হল এই পিচৰ ফৰ্মুলাটো হল এই p টো হল পিচ মানে কি এই দুটা এডজেসেন্ট টাৰ্নৰ মাজৰ পারপেন্ডিকুলার ডিসটেন্স তো এই পিচৰ যোনটো ফৰ্মুলা হয় এই ফৰ্মুলাটো দিছে p = v parallel into t ঠিক আছে v parallel মানে কম্পোনেন্ট অফ ভেলোসিটি প্যারালাল টু ম্যাগনেটিক ফিল্ড তো সেইটো সিম্পলিফাই কৰি প্লাই লিখিছে টুৱাইস t এক্সপ্ৰেশনটো অলৰেডি ক্যালকুলেট কৰা আছে কাৰণ অ্যাঙ্গুলাৰ ফ্ৰিকুৱেন্সিটো আমি ক্যালকুলেট কৰিছিলো সো t = twice pi m v parallel qb ঠিক আছে তো এইটো এক্সপ্ৰেশন হল পিচৰ আচ্ছা তাৰ পিছৰ টপিকটো হল ভেলোসিটি সিলেক্টৰ ঠিক আছে তো ভেলোসিটি সিলেক্টৰ কি আছে কি আমি এটা যদি চাৰ্জ পাৰ্টিকল প্ৰজেক্ট কৰিছো এটো ভেলোসিটি v হল এটো ডাইৰেকশন অফ ম্যাগনেটিক ফিল্ড আৰু এটো ডাইৰেকশন অফ ইলেক্ট্ৰিক ফিল্ড ঠিক আছে তো যোনটো নেট ফোর্স আছিলে net force on the charge particle moving in simultaneous influence of electric field or magnetic field so it was force net force equal to force due to electric field plus force due to magnetic field force due to electric field whole QE or force due to magnetic field whole Q V cross B ঠিক আছে তো ইয়াত এটো এক্সাম্পল যে ডিসকাস কৰিছে তো ইয়াত ইলেক্ট্ৰিক ফিল্ড কোনফালে আছে y axis আছে এখানে ইলেক্ট্ৰিক ফিল্ড কি লিখিছে E J cap magnetic field কোনফালে আছে z axis আছে এখানে লিখিলে B = B K cap और चार्ज पार्टिकल तो কোনফালে মুভ কৰিছে along x axis এখানে v ইকুয়াল লিখিছে v I cap তো এই ভ্যালুজ খিনি ইয়াত সাবস্টিটিউট কৰিছে সাবস্টিটিউট কৰাৰ পিছত কি পাইছে আচ্ছা ফোর্স ডিউ টু ইলেক্ট্ৰিক ফিল্ড কি পালে QE J cap আৰু ফোর্স ডিউ টু ম্যাগনেটিক ফিল্ড কি পালে -QB J cap তো এই ভ্যালুজ খিনি সাবস্টিটিউট কৰিলে কি পাইছে ফোর্স ইকুয়াল টু q টাইমস E -VB J cap ঠিক আছে তো এটা কি দেখাইছে ইলেক্ট্ৰিক ফিল্ড এন্ড ম্যাগনেটিক ফোর্সেস আর ইন অপোজিট ডাইরেকশন opposite direction মানে minus মাজত minus sign এটা আছে তো suppose we adjust the values of E and B এটা E আৰু B value to যদি এনেকুৱা adjust কৰে so that the magnitudes of two forces are equal মানে এই দুটা ফোর্স যদি সমান হৈ যায় তেতিয়ালে নেট ফোর্স 0 হ'ব যদি নেট ফোর্স 0 হয় মানে এই চাৰ্জ পাৰ্টিকলটো সোৱা ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে ফোর্সটো এফালে পাইছে আৰু ম্যাগনেটিক ফিল্ডৰ কাৰণে ফোর্সটো এফালে পাইছে তো এই দুটা ফোর্স অপোজিট ডাইরেকশন আছে সো ইলেক্ট্ৰিক ফিল্ড আৰু ম্যাগনেটিক ফিল্ডৰ ভ্যালুটো যদি এডজাস্ট কৰা হয় so that এই দুটা ফোর্সে এটাইটো ক্যান্সেল কৰি দিয়ে the charge particle to straight jabo undeviated jabo so that is the principle of velocity selector আর হেতু কন্ডিশনত v is equal to কি হৈ যায় e by b তামনে যদি পৰীক্ষাত খুদিছে চাৰ্জ পাৰ্টিকল এটা যদি undeviated travel কৰিছে এনেকুৱা এটা ৰিজনত যত ইলেক্ট্ৰিক ফিল্ড আছে ম্যাগনেটিক ফিল্ডো আছে তেতিয়া তাৰ velocity ওপৰত কন্ডিশনটো কি হ'ব লাগিব চাৰ্জ পাৰ্টিকল টু কেনেকুৱা velocity মুভ কৰিব লাগিব তো চাৰ্জ পাৰ্টিকল টু মুভ কৰিব লাগিব with velocity v is equal to e by b ঠিক আছে so this is the condition this condition can be used to select charge particles of a particular velocity ঠিক আছে আচ্ছা তো এই প্রিন্সিপালটো কোড ইউজ কৰে the principle is employed in mass spectrometer ঠিক আছে জে থমসনেও তো ইউজ কৰিছিলে to find the specific charge of electron ঠিক আছে velocity selector topic to অকমান মন দিবা মানে কাৰণ কেলে কৈছো সাইক্লোট্ৰনৰ কোৱেশ্চন বহুত বাৰ আহিছে কিন্তু velocity selector কোৱেশ্চন অলপ কম আহিছে হেতু আহা probability কোন বেছি আছে ঠিক আছে So next topic to hold cyclotron. Cyclotron কি হয়? Cyclotron is a machine to accelerate charge particles or ions to high energy. ঠিক আছে? তো charge particle বা ion আমি accelerate কৰিব পাৰো cyclotron দি প্লাই।
এটো কোনে ডিজাইন কৰিছিলে ইট ওয়াজ ইনভেন্টেড বাই E.O. Lorentz and M.S. Livingstone ঠিক আছে তো এই দুজন সায়েন্টিস্টে এটো ইনভেন্ট কৰিছিলে তো ইয়াত লিখা আছে the cyclotron uses both electric and magnetic fields in combination to increase the energy of charged particles ঠিক আছে as the fields are perpendicular to each other they are called cross fields তারপরে cyclotron to electric field আর magnetic field থাকে এটা মিউচুয়ালি পারপেন্ডিকুলার ডাইরেকশন থাকে আর এটা কি কোৱা হয় cross fields ঠিক আছে cyclotron uses the fact that frequency of revolution of charged particle in a magnetic field is independent of its energy ঠিক আছে তো এটো হল তার প্রিন্সিপাল কি frequency is independent of energy ঠিক আছে আচ্ছা তার পিছত তোমাক ডায়াগ্রামটো ড্ৰ কৰিবলৈ আহিব তো এটো ডায়াগ্রাম ড্ৰ কৰিব লাগিব ঠিক আছে তো ইয়াত magnetic field out of the paper magnetic field dot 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 represent কৰিছে মানে magnetic field perpendicular to the paper কিন্তু বাহিৰ ফালে আছে এটো উপৰ ফালে ওলাইছে ঠিক আছে এটা উপৰ ডাইৰেকশন ওলাইছে আৰু ইয়াত ইনিশিয়ালি চাৰ্জ উঠোৱা হৈছে আৰু এই চাৰ্জটো এক্সেলাৰেট কৰা হয় বাই এপ্লাইং ইলেক্ট্ৰিক ফিল্ড এই ইলেক্ট্ৰিক ফিল্ডটো কেনেকৈ এপ্লাই কৰিছে ইউজিং দিছ অসিলেটৰ ঠিক আছে আৰু চাৰ্জ পাৰ্টিকলটো যেনেকৈ ইয়াত ঘূৰি থাকিব তাৰ ভেলচিটি বাঢ়ি গৈ থাকে এনাৰ্জিটো বাঢ়ি গৈ থাকে ঠিক আছে তো ইয়াত যোনটো টাইম পিৰিয়ডৰ এক্সপ্ৰেছন আছিলে এটো আমি আগতেও ডিৰাইভ কৰিছোঁ সাৰ্কুলাৰ মোশন অফ চাৰ্জ পাৰ্টিকল তো টাইম পিৰিয়ডটো টুৱাইস পাই এম বাই কিউবি তাপা আমি ফ্রিকুয়েন্সি এক্সপ্রেশনটো পাম কিউবি বাই টুৱাইস পাই এম তো এই ফ্রিকুয়েন্সিটোকে কয় সাইক্লোট্রন ফ্রিকুয়েন্সি ঠিক আছে ইয়াত লিখা আছে দিস ফ্রিকুয়েন্সি ইজ কল্ড সাইক্লোট্রন ফ্রিকুয়েন্সি চার্জ পার্টিকলটো যোনটো ভেলচিটিত ঘূৰে ইন সাইক্লোট্রন সো দ্যাট ইজ গিভেন বাই v ইজ ইকুয়াল টু q b r বাই m ঠিক আছে b টু স্ট্রেংথ অফ ম্যাগনেটিক ফিল্ড r টু রেডিয়াস m টু মাস তো তাপা কাইনেটিক এনার্জি এক্সপ্রেশনটো ওলাই আছে তো এটো হল কাইনেটিক এনার্জি অফ দা চার্জ পার্টিকল মুভিং ইনসাইড এ সাইক্লোট্রন ঠিক আছে তাপা the operations of cyclotron is based on the fact that time for one revolution of an ion is independent of its speed or radius ঠিক আছে টাইম পিরিয়ড টু স্পিডৰ ওপৰতো ডিপেন্ড নকৰে ৰেডিয়াছৰ ওপৰতো ডিপেন্ড নকৰে ঠিক আছে এই কথাটো ইয়াতো চাইছা টাইম পিরিয়ডটো কি আছিল টুৱাইস পাই m বাই কিউবি এই কোয়ান্টিটি কিন্তু কনস্ট্যান্টে আছে ঠিক আছে মাস চার্জ ম্যাগনেটিক ফিল্ড এখিনি কনস্ট্যান্ট আছে যেখানে টাইম পিরিয়ড কনস্ট্যান্ট হয় ঠিক আছে ইয়াৰ সাইক্লোট্রনৰ এপ্লিকেশন দিয়া আছে ইট ইজ ইউজড টু ইমপ্লান্ট আয়ন্স ইন সলিডস এন্ড টু মডিফাই দেয়ার প্রপার্টিজ অর ইভেন সিনথেসিস নিউ মেটেরিয়ালস ইট ইজ ইউজড ইন হসপিটালস টু প্রডিউস রেডিওএক্টিভ সাবস্টেন্সেস ঠিক আছে তো এখিনি হল সাইক্লোট্রনৰ এপ্লিকেশন তাৰপিছত আহিলে ম্যাগনেটিক ফিল্ড টু কারেন্ট এলিমেন্ট বায়ট-সাভাৰ্ট ল ঠিক আছে তো বায়ট-সাভাৰ্ট ল এনে লটো অহা চান্স কম আছে কিন্তু এই লটোৰ এপ্লিকেশন আহিব পাৰে ঠিক আছে তেও লটো এবাৰ সাইড হবা লৰ বেসিক স্টেটমেন্ট এটো আছিল dB = μ0 / 4 পাই আইডিয়াল sin θ বাই r স্কয়ার ঠিক আছে μ0 / 4 পাই ভ্যালুটো জানিব লাগিব নিউমেৰিকেলছ লগত ইউজ হ'ব তো μ0 / 4 পাই ভ্যালুটো কিমান হয় 10⁻⁷ টেসলা মিটার পার এম্পিয়ার ঠিক আছে এই μ0 টো কি হয় μ0 টো হয় পারমিয়াবিলিটি অফ ফ্রি স্পেস ঠিক আছে আচ্ছা ইয়াতে এটা খালি কম্পাৰিজন এটা আছে দিছে এটো এবাৰ সাইড হবা कि Biot-Savart law for magnetic field has a certain similarities as well as differences with Coulomb's law ठीक है तो ये comparison to की दिसे both are long range forces since both depend inversely on square the distance from the source to the point of interest ठीक है the principle of superposition applies to both the fields ठीक है दुईटा আমি principle of superposition apply কৰিব পাৰো electrostatic field is produced by a scalar source কোনে ইলেক্ট্রিক ফিল্ড প্রডিউস করে চার্জ है চার্জ তো কি হয় স্কেলার the magnetic field is produced by a vector source vector source to কি আসলে আইডিয়াল to কয় কারেন্ট এলিমেন্ট ঠিক আছে এটা সব কারেন্ট টু স্কেলার কোয়ান্টিটি আর ডিএল টু মানে ইন্ডিপেন্ডেন্টলি হেতু স্কেলার কোয়ান্টিটি হয় কিন্তু আইডিয়াল যেটা লিখিম তো হেতু এটা ভেক্টর কোয়ান্টিটি হয় আর আইডিয়ালৰ ডাইরেকশন কি হ'ব ইন দ্য ফ্লো অফ কারেন্ট ইলেক্ট্রোস্ট্যাটিক ফিল্ড is along the displacement vector joining the source and the field the magnetic field is perpendicular to the plane containing the displacement vector r ঠিক আছে ইলেকট্রিক ফিল্ড টু r ডাইরেকশন যায় কিন্তু ম্যাগনেটিক ফিল্ড r or perpendicular direction যায় ঠিক আছে there is a angle dependence in Biot-Savart's law which is not present in electrostatic case ঠিক আছে তো এই কম্পাৰিজন খিনি তোমালোকৰ সাইটা কম্পাৰিজন এবাৰ ভালকে চাই লবা কাৰণ এই কম্পাৰিজন কেটা মানে পৰীক্ষাত আজিলৈকে খুধা নাই কিন্তু খুধা চান্স আছে ঠিক আছে তাৰ পিছত আহিলে ম্যাগনেটিক ফিল্ড অন দ্য এক্সিস অফ এ সার্কুলার কারেন্ট লুপ মানে সার্কুলার কারেন্ট লুপ এটা যদি আছে আৰু এটো সেন্টার হল আৰু এটো এক্সিস হল তো এই পয়েন্টত ম্যাগনেটিক ফিল্ডৰ ভ্যালুটো
ঠিক আছে তো এই ডিডাকশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় পৰীক্ষাত কেইবাৰো আহিছে তো ইয়াত এইটো বেছিকলি Biot-Savart ল ইউজ কৰিছে Biot-Savart ল ইউজ কৰি পেলাই ম্যাগনেটিক ফিল্ডৰ এক্সপ্ৰেছনটো ইয়াত ক্যালকুলেট কৰিছে ইনি ক্যালকুলেশ্যন দেখিছে আৰু ফাইনেল ৰিজাল্টটো এইটো পাইছে b is equal to mu naught ir square divided by this I cap মানে এইটো পজিটিভ x এক্সিছত আছে এইটো ভেক্টৰ ফৰ্মত লিখিছে যদি সেন্টাৰত উলিয়াব লাগে সেন্টাৰত উলিয়ালে x equal to 0 হ'ব x equal to 0 হলে এইটো এক্সপ্ৰেছন এনেকুৱা ফৰ্মত কনভাৰ্ট হৈ যায় তো এইটো হল ম্যাগনেটিক ফিল্ড এট দ্য সেন্টাৰ অফ এ সাৰ্কুলাৰ কইল ঠিক আছে তো এই কথাটো প্ৰুফ কৰিবলৈ আহিব পাৰে কি obtain the expression for magnetic field of at the center of a circular coil using the expression for magnetic field along the axis of the coil ঠিক আছে মানে এইটো বা প্ৰথম এইটো ডিৰাইভ কৰিব লাগিব তাৰপা এইটো আহিব লাগিব ঠিক আছে তাৰপিছত এইটো কারেন্ট ক্যারিং কইলৰ কাৰণে ম্যাগনেটিক ফিল্ড কেনেকুৱা হয় কারেন্টটো যদি এফলে ফ্লো হৈ আছে ম্যাগনেটিক ফিল্ড এনেকুৱা হ'ব ম্যাগনেটিক ফিল্ড লাইনছ এফলে এইটো ক্লোজ লুপ ফৰ্ম কৰিছে ঠিক আছে তাৰপিছত আহিলে Ampere's circuital law another important law ঠিক আছে তো লৰ স্টেটমেন্টটো কি আছিল line integral of magnetic field over a closed loop it is equal to mu naught times the current flowing through the loop ঠিক আছে loop to কি বুলি কয় Amperian loop ঠিক আছে তো এই এক্সপ্ৰেছনটো ইউজ কৰি পেলাই ম্যাগনেটিক ফিল্ড ইউটো স্ট্ৰেট ওয়ায়াৰ ক্যালকুলেট কৰিছে সলিনয়েড এণ্ড টৰয়েড তো ইয়াতো তোমাৰ এইটো সলিনয়েডৰ কাৰণে ম্যাগনেটিক ফিল্ড কেনেকুৱা হয় এই বস্তুটো ইয়াত ৰিপ্ৰেজেন্ট কৰিছে ঠিক আছে আৰু এই ডায়াগ্ৰামটোত মানে এম্পিয়াৰ সাৰ্কুইটাল ল ইউজ কৰি পেলাই কেনেকৈ আমি ম্যাগনেটিক ফিল্ড ক্যালকুলেট কৰিব পাৰোঁ ফৰ এ সলিনয়েড এই কথাটো দেখুৱাইছে আৰু যোনটো ডিডাকশ্যনটো আছে সেই ডিডাকশ্যনটো ইয়াত আছে তো এই এক্সপ্ৰেছনটো হ'ল ম্যাগনেটিক ফিল্ড ইউ টু এ সলিনয়েড ঠিক আছে তো এইটো যে লিখা আছে b is equal to mu naught ni তো এই বস্তুটো মনত ৰাখিবলৈ কাৰণে মানে মোৰ নামটো মনত ৰাখিব পাৰা কাৰণ মোৰ নামটো কি হয় মনি হয় তো মনিটো b মানে b is equal to Moni MONI তো m to mu naught ni নিচিনা দেখিবলৈ লাগিছে না ঠিক আছে তো এইটো হ'ল ম্যাগনেটিক ফিল্ড ইউ টু এ সলিনয়েড ঠিক আছে তো এইটো mu naught ni Moni ঠিক আছে Moni মানে এইটো মনত ৰাখিবলৈ আৰু ঠিক আছে তাৰপিছত আহিলে টৰয়েড তো টৰয়েড মানে কি হয় সলিনয়েড এটা যদি আমি মানে এন্ড টু এন্ড জয়েন কৰি দিওঁ তো এইটো টৰয়েড এটা পালো ঠিক আছে সো টৰয়েডৰ কাৰণে যোনটো ম্যাগনেটিক ফিল্ডৰ এক্সপ্ৰেছনটো হয় এক্সপ্ৰেছনটো একেই হয় ইয়াত দেখুৱাইছে mu naught ni তো সলিনয়েডৰ কাৰণে যেনেকুৱা আছিলে ইয়াৰ কাৰণেও একে আছে ঠিক আছে খালি এই বস্তুটো আমি লিখোঁতে এনেকৈ লিখোঁ b equal to mu naught ni by twice by r এইটো n টো হ'ল টোটাল নাম্বাৰ অফ টাৰ্নছ এইটো হ'ল নাম্বাৰ অফ টাৰ্নছ পাৰ ইউনিট লেন্থ তো n by twice by r যোনটো আছে সেইটো স্মল n হৈ গ'ল ঠিক আছে তো এইটো হৈ গ'ল ফৰ এ টৰয়েড তাৰপিছত নেক্সট টপিকটো আহিলে ফ'ৰ্চ বিটুইন টু পেৰেলেল কাৰেণ্টছ এণ্ড ডেফিনেশ্যন অফ এম্পিয়াৰ ঠিক আছে এইটোতো মানে একদম ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট টপিক মানে 5 মাৰ্কছৰ কাৰণে আহিব পাৰে কি দুটা ষ্ট্ৰেইট পেৰেলেল ৱায়াৰ যদি আছে আৰু কাৰেণ্ট যদি ফ্ল' কৰি আছে তো সিহঁতৰ মাজত ফ'ৰ্চ কিমান হ'ব আৰু সেই ফ'ৰ্চৰ এক্সপ্ৰেছনটো বা আমি 1 এম্পিয়াৰ কাৰেণ্ট কেনেকৈ ডিফাইন কৰিম ঠিক আছে তো ইয়াত এটা ডিডাকশ্যনটো কৰিবই লাগিব ডিডাকশ্যনটো কৰাৰ পিছত এই স্টেটমেন্টটো চোৱা এটা ভাল স্টেটমেন্ট আছে এই স্টেটমেন্টটো লাগিলে মাৰ্ক কৰি থবা তোমালোকৰ কিতাপতো প্যাৰেলেল কাৰেণ্টছ এট্ৰাক্ট এণ্ড এণ্টি প্যাৰেলেল কাৰেণ্টছ ৰিপেল তাৰ মানে ইয়াত যদি কাৰেণ্ট সেম ডাইৰেকশ্যন থাকে তেতিয়াহ'লে এইটো প্যাৰেলেল কাৰেণ্ট হ'ল তেতিয়া হেতৰ মাজত এট্ৰাকশ্যন হ'ব আৰু যদি এণ্টি প্যাৰেলেল কাৰেণ্ট থাকে ঠিক আছে এটা ওপৰত গৈ আছে সপোজ ইয়াত তলত গৈ আছে সো দে উইল বি ৰিপালশ্যন ঠিক আছে তো এইটো হ'ল এক্সপ্ৰেছন ফৰ ফ'ৰ্চ ঠিক আছে ফ'ৰ্চ পাৰ ইউনিট লেন্থ আৰু সেইটো বেচিছতে 1 এম্পিয়াৰ কাৰেণ্টটো ডিফাইন কৰিছে তো সেই ডেফিনেশ্যনটো ইয়াত দিয়া আছে 1 এম্পিয়াৰ ইজ দ্য ভ্যালু অফ দ্যাট ষ্টেডি কাৰেণ্ট when maintained in a straight wire ঠিক আছে force equal to 2 into 10 power 7 newton per meter তো এইটো হ'ল ডেফিনেশ্যন অফ 1 এম্পিয়াৰ তাৰ পিছৰ টপিকটো হ'ল টৰ্ক অন ৰেক্টেংগুলাৰ কাৰেণ্ট লুপ ইন এ ইউনিফৰ্ম ম্যাগনেটিক ফিল্ড ঠিক আছে তো এইটো দুটা ম্যাগনেট হয় তো তাৰ কাৰণে এই ৰিজনটোত এটা ইউনিফৰ্ম ম্যাগনেটিক ফিল্ড আছে তো ইয়াত এটা কইল তাত হৈছে ঠিক আছে সেই কইলটোত টৰ্ক ডেভেলপ হয় আৰু টৰ্ক এক্ট কৰাৰ কাৰণে এই কইলটো rotate কৰে ঠিক আছে তো সেই টৰ্কটো এক্সপ্ৰেছনটো ক্যালকুলেট কৰিছে ইয়াত এইটো দেখুৱাইছে ঠিক আছে তো ইয়াত ফাইনেল যোনটো টৰ্কৰ এক্সপ্ৰেছন হয় টাউ ইজ ইকুৱেল টু m ক্ৰছ p ঠিক আছে m টো হৈ গ'ল ম্যাগনেটিক মোমেন্ট ম্যাগনেটিক ডাইপল মোমেন্ট আৰু b টো হৈ গ'ল ষ্ট্ৰেংথ অফ ম্যাগনেটিক ফিল্ড এই বস্তুটো মানে তোমাৰ ইয়াত দেখুৱাইছে মানে কম্পেৰিজন দেখুৱাইছে মানে ইলেক্ট্ৰোষ্টেটিক্সত যোনটো পাইছিলোঁ আমি টৰ্ক অন ইলেক্ট্ৰিক ডাইপল ইন ইলেক্ট্ৰিক ফিল্ড that tau is equal to p cross e asile p to electric dipole moment afile electric field so teneke yat magnetic dipole moment aru magnetic field aise মানে এক্সপ্ৰেছনটো অকমান দেখিবলৈ একে নিচিনা হয় ঠিক আছে
ইয়াতে তো ম্যাগনেটিক ডাইপোল মোমেন্ট আমি কেনেকৈ ডিফাইন কৰোঁ NIA n টোটাল নম্বৰ অফ টাৰ্ণছ I টো হ'ল কাৰেণ্ট A টো এৰিয়া ঠিক আছে তাৰপিছত আহিলে circular current loop as magnetic dipole ঠিক আছে তো আমি এক্সিছত অলৰেডি ম্যাগনেটিক ফিল্ডৰ এক্সপ্ৰেছনটো ইয়াত ক্যালকুলেট কৰিছিলোঁ ঠিক আছে তাৰপিছত দেখুৱাইছে at large distance from the loop ম্যাগনেটিক ফিল্ড এক্সপ্ৰেছনটো mu naught r square by twice x cube হৈ যায় ঠিক আছে তো এতিয়া এৰিয়া অফ দ্য লুপ যদি পাই r স্কয়াৰ আছিলে তো সেই ভ্যালুটো ইয়াত সাবস্টিটিউট কৰিছে সাবস্টিটিউট কৰি পেলাই b ইকুৱেল টু কি পাইছে mu naught m by twice by x cube ঠিক আছে তো হেতুকে লিখিব পাৰা যায় মানে 2d যদি মাল্টিপ্লাই আৰু ডিভাইড কৰে তো mu naught by 4 pi twice m by x cube ঠিক আছে তো ইয়াত কি লিখিছে এই এক্সপ্ৰেছনটো ইজ সিমিলাৰ টু দ্য এক্সপ্ৰেছন ফৰ obtained for electric field along dipole কাৰণে আমি এক্সেল লাইনত এনেকুৱা এক্সপ্ৰেছন এটা পাইছিলোঁ কিন্তু তাত 2p আছিলে p টো আছে ইলেক্ট্ৰিক ডাইপোল মোমেন্ট ইয়াত m আছে ম্যাগনেটিক ডাইপোল মোমেন্ট ঠিক আছে সো যদি x very much larger than r হয় তেতিয়া তোমাৰ b is equal to কি পাইছে mu naught by 4 pi m by x cube ঠিক আছে সো এটো দুটা ৰিজাল্টৰ ডিডাকশনটো পৰীক্ষাত সুধিব পাৰে তাৰপিছত another important topic magnetic dipole moment of a revolving electron তো magnetic dipole moment ক্যালকুলেট কৰিবলৈ আহিব পাৰে for a revolving electron এটা যদি ঘূৰি আছে তাৰ কাৰণে magnetic dipole moment কিমান হ'ব আৰু সেইটো বেচিছত আমি gyromagnetic ratio টো কেনেকৈ ডিফাইন কৰোঁ তো ইয়াতে তো gyromagnetic ratio magnetic moment divided by angular momentum it is equal to charge divided by 2 times mass it's called gyromagnetic ratio ঠিক আছে তো gyromagnetic ratio বেচিছত আতে ইয়াত তোমাৰ Bohr's quantization condition use কৰি পেলাই magnetic moment calculate কৰিছে first Bohr orbit ঠিক আছে তো এটো পাইছে 9.27 10 power minus 24 ampere meter square ঠিক আছে তো এই magnetic moment কে কি কয় Bohr magneton ঠিক আছে আচ্ছা তাৰপিছত আৰু এটা কোৱেশ্চন আহিলে যেটো মানে টপিক 5 মাৰ্কছ কাৰণে আহিব পাৰে মুভিং কয়েল galvanometer তো মুভিং কয়েল galvanometer working to কি হয় working principle কি হয় আৰু working to কি হয় এই কথাখিনি খুদিব পাৰে তো ইয়াতে এটো ডিডাক ম্যাথমেটিক্যাল ওয়ার্কিংটো দেখাইছে ঠিক আছে এটো ডিফ্লেকশন আৰু কারেন্টৰ মাজত ৰিলেশনটো দেখাইছে ঠিক আছে এটো হল ডায়াগ্ৰাম অফ মুভিং কয়েল galvanometer তাৰপিছত ইয়াত নেক্সট পাৰ্টটো দেখাইছে মানে galvanometerটো কেনেকৈ আমি মিটাৰ আৰু ভোল্ট মিটাৰত কনভাৰ্ট কৰিব পাৰো ঠিক আছে কি ইয়াত এক্সপ্লেইন কৰা আছে তাৰপিছত ইয়াত ডিফাইন কৰিছে সেনসিটিভিটি কারেন্ট সেনসিটিভিটি ঠিক আছে ইয়াত ডিফাইন কৰিছে ভোল্টেজ সেনসিটিভিটি ঠিক আছে ইয়াত এটা কথা লিখিছে an interesting point to note is that increasing the current sensitivity may not necessarily increase the voltage sensitivity তাৰমানে কারেন্ট সেনসিটিভিটি ইনক্রিজ কৰিলে ভোল্টেজ সেনসিটিভিটিও বাঢ়ি নাযায় ঠিক আছে তো সেই এক্সপ্লেনেশ্যনটো ইয়াত দিয়া আছে ঠিক আছে এটা মই চাই লবা কাৰণ galvanometer কথাখিনি বহুতবাৰ সোধা হৈছে কিন্তু এই বস্তুটো মানে অলপ কম আহিছে কি মানে যদি আমি ভোল্টেজ সেনসিটিভিটি আৰু কারেন্ট সেনসিটিভিটি দুটা যে বেলেগ বেলেগ বস্তু হয় এই কথাটো ইয়াত বুজাই দিছে ঠিক আছে এটো মই চাই লবা তো এটো হল তোমাৰ থিওৰি পাৰ্ট কিন্তু এক্সাৰসাইজ আছে এক্সাৰসাইজত বেসিক্যালি তোমালোকে মানে ইজ ইনিশিয়ালি মানে 5-6টা কোৱেশ্চন যোনকেইটা আছে ডাইৰেক্ট ফৰ্মুলা বেস কোৱেশ্চন হয় কিন্তু মই আগতে কৈছো তোমাক বোৰ্ড এক্সামত ডাইৰেক্ট ফৰ্মুলা বেস কোৱেশ্চন আহে মানে এটো বহুত প্ৰবাবিলিটি আছে 2 বা 3 মাৰ্কছৰ কাৰণে তো এই প্ৰথম 6টা কোৱেশ্চন চাবা ঠিক আছে তাৰ পিছত আহিলে এই পেজত এডিশনাল এক্সাৰসাইজ যোনটো আছে তো ইয়াত কোৱেশ্চন নম্বৰ 4.16 ইয়াৰ এ আৰু বি পাৰ্টটো চাবা ঠিক আছে তাৰ পিছত ইয়াত আহিলে 4.24 পাৰ্টটো যোনটো আছে 4.24 ত ইয়াত এই ফিগাৰ কেইটামান দিয়া আছে তো এই ফিগাৰ কেইটা বেসিছত কোৱেশ্চন সলভ কৰিবলৈ আহিব পাৰে তো এই চ্যাপ্টাৰটো এইখিনি বস্তু এবাৰ ভালকৈ চাই লবা ঠিক আছে বাকিখিনি চাবলৈ মই মানা কৰা নাই কিন্তু এইখিনি বস্তু অকন ভালকৈ চাবা ওকে বেষ্ট অফ লাক